এবাৰ স্বাগতম জানাইছোঁ মই এটি নতুন ভিডিঅ'লৈ। আজি মই বইল মাছ বনাইছিলোঁ আৰু মইনো কেনেদৰে বইল মাছ বনালোঁ চাওঁ আহক। বইল মাছ বনাবলৈ প্ৰথমতে মই এয়া আলু কাটি লৈছোঁ আৰু পিঁয়াজ কাটি লৈছোঁ আৰু বিলাহী চাৰিটা পুৰি বাকলি গুচাই লৈছোঁ আৰু এয়া আদা আৰু মচুন্দৈ আৰু নৰসিংহ পাত কাটি লৈছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। মিক্স কৰি হৈ যোৱাৰ পাছত ইয়াত আমি এতিয়া মাছৰ টুকুৰাকেইটা দি দিম আৰু আকৌ ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰি হোৱাৰ পাছত ইয়াত অকণমান মিঠাতেল দিছোঁ। মিঠাতেল দিয়াৰ পাছত আকৌ ভালদৰে মিক্স কৰিছোঁ। বইল মাছখিনি আমি জুইতে বনাম কাৰণ জুইত বনালে অকণমান পাতটো বেছি ভাল লাগে। ইয়াত জুইকুৰা জ্বলাই কেৰাহীখন পাতি ইয়াত প্ৰথমতে পানীখিনি অকণমান দেৰি গৰম হ'বলৈ দি তাৰপাছত আলু কেইপিচ বইল হ'বলৈ দিছোঁ আৰু অলপ সময় পাছতে আমি এই মাছখিনি ইয়াত দি দিছোঁ। সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু অলপ সময় এনেদৰে ঢাকোন দি জুইত সিজিবলৈ দিছোঁ। এয়া মাছখিনি অকণমান সিজাৰ পাছত আমি কেইটামান জালুক আৰু পাঁচফোৰণ মিক্স কৰি খুন্দি ইয়াত দি দিছোঁ আৰু অলপ সময়ৰ পাছতে আমাৰ বইল মাছ ৰেডি হৈ যাব। খাই বহুতেই টেষ্টি লাগিছিলে, আপোনালোকেও এবাৰ ঘৰত ট্ৰাই কৰি চাব পাৰে। আৰু যদি ভিডিঅ'টি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।